নমস্কাৰ গ্ৰহণ কৰিব মই ৰঞ্জিতা গগৈ আপোনালোকক পুনৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যোৱা খণ্ডত আমি এমেণ্টলৈকে কোৱা হৈছিল এমেণ্ট যিটো ক্ষতিপূৰণ আজি আমি নেক্সট শব্দটোৰ পৰা আৰম্ভ কৰিম নেক্সট শব্দটো হৈছে এমেণ্ট যাৰ অৰ্থ হৈছে ভাল কৰিব নোৱাৰা চন্দ্ৰদোষ দুখ খাই থকা এমেনিটি ইয়াৰ অৰ্থ হৈছে ভাল লগা অৱস্থা মনো ক্ষমতা সুচলতা এমাৰ্চ ইয়াৰ অৰ্থ হৈছে জৰিমনাকৰ অৰ্থদণ্ডকৰ জৰিমনা অৰ্থদণ্ড এমেৰিকান ইয়াৰ অৰ্থ হৈছে আমেৰিকাবাসী আমেৰিকা সম্বন্ধীয় এমথিষ্ট এবিধ বহুমূলীয়া পাথৰ ৰাজাৱৰ্ত্ত মণি এমিয়েবুল মৰম লগা লাহৰী সৌভাগী অমায়িক লাৱণ্য গুণ এমিগেবুল ইয়াৰ অৰ্থ হৈছে আপুচি বন্ধুভাৱৰ আপুচে বন্ধুভাৱে যেনে মোকৰ্দামাটো আপুচে বফা কৰা হ'ল গোচৰ মিটমাত কৰা হ'ল এমিৰ এডমিচ ইয়াৰ অৰ্থ হৈছে মাজত ভিতৰত এমিচ অন্যায় ভুল অনুচিত অন্যায়ৰূপে ভুলকৈ বেঠিক হৈ অথলে যা মিছা হ আখুৱাধৰ বেয়া পা এমিটি ইয়াৰ অৰ্থ হৈছে বন্ধুভাৱ সম্ভাৱ এমিটাৰ ইয়াৰ অৰ্থ হৈছে বিদ্যুতৰ বেগ পৰিমাপ যন্ত্ৰ এমোনিয়া এমোনিয়া গেছ চৰাই পাখি পুৰিলে ওলোৱা গোন্ধৰ দৰে জ্বলা গোন্ধ থকা এবিধ ধোঁৱাময় বস্তু এমনাইট ইয়াৰ অৰ্থ হৈছে শিলা হৈ থকা আগৰ কালৰ এবিধ জোঙা শামুক স্বৰ্ণলা এমিউনিশ্যন ইয়াৰ অৰ্থ হৈছে খাৰ গুলী আদি যুদ্ধৰ আহিলা খাৰ বাৰুণ এমনেষ্ট্ৰি ইয়াৰ অৰ্থ হৈছে ৰাজ বিদ্ৰোহীবিলাকৰ প্ৰতি ক্ষমা এমনিয়ন ইয়াৰ অৰ্থ হৈছে যি পাতল আৱৰণে যিকোনো জন্তু পক্ষী স্তন্যপায়ী প্ৰাণী অথবা সৰীসৃপ ভ্ৰূণ কোষ ঢাক খাই থাকে সেই আৱৰণখন এমিবা ইয়াৰ অৰ্থ হৈছে সদায় আকাৰ সলাই থকা এবিধ অনুবীক্ষণিক প্ৰাণী এমং ইয়াৰ অৰ্থ হৈছে সেইবোৰৰ ভিতৰত মাজত এমৰাছ ইয়াৰ হৈছে কামজনক এমৰাছ এইটো এডজেক্টিভ হৈছে আগতো আছিল নাউনত এতিয়া এডজেক্টিভ যাৰ অৰ্থ হৈছে কামুক প্ৰেমাসক্ত সহবাগ অনুৰাগী বহনা লগা আসক্তভাৱে আসক্তি এমাৰফাচ এইটো হৈছে আকাৰহীন চিন্তাহীন পৰিকল্পনা ৰূপ এমাউণ্ট মুঠে বা মুঠতে হ যেনে খৰচ মুঠতে 5 টকা হ'ল তুল্য বা সমান বুলি ধৰ যেনে এইটো দুখ চুৰি বুলি ধৰিব নোৱাৰি চুৰি ধৰা চুৰি অপৰাধৰ সমান নহয় মূলধন মুঠখিনি যেনে এইখিনি টকা এফেক্ট ফল ৰাখি সংখ্যা এমূৰ ইয়াৰ অৰ্থ হৈছে গুপ্ত প্ৰেম গোপনীয় সাদবাদ মৰমৰ ৰূপ অভিমান এম্পিয়াৰ ইয়াৰ অৰ্থ হৈছে বিজুলী শক্তিৰ একক এম্ফিবিয়া ইয়াৰ অৰ্থ হৈছে উভচৰ জন্তু মাটি আৰু পানী দুয়োটো থকা প্ৰাণী উভচৰ মাটি আৰু পানী দুয়োটে চৰা এম্ফিবিয়ান ইয়াৰ অৰ্থ হৈছে মাটি পানী দুয়ো ঠাইতে অহা যোৱা কৰা যান বাহন সম্পৰ্কীয় কৰ্মচাৰী এম্ফিথিয়েটাৰ এম্পিথিয়েটাৰৰ অৰ্থ হৈছে বহিবলৈ চাৰিওফালে ওখ আসন থকা ৰং ধেমালি দেখুওৱা ঘূৰণীয়া ঠাই বৃত্তকা ৰংভূমি এম্পল দীঘল বহল যিমান লাগে সিমান হোৱা জোৰা হোৱা বহুত জোৰাকৈ অতাকৈ বহলকৈ ভালেমান প্ৰাচুৰ্য এম্প্লিফাই সৰকৰ বহল আন আৰু কোনো কথা জোৰা দে বহুলান জোৰ দিয়ান শব্দৰ প্ৰবলকৰ যন্ত্ৰ এম্প্লিটিউড ইয়াৰ অৰ্থ হৈছে প্ৰাচুৰ্য বিস্তাৰ মনে যিমান দূৰ আঁকলিব পাৰে সিমান মানসিক দিগন্ত উদয়াচল আৰু অস্তাচলৰ মাজৰ দূৰতা অগ্ৰচাপাংশ আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰা হ'ল অহা খণ্ডত আমি পুনৰ লগ হ'ম যিসকলে নতুনকৈ আহিছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু মোৰ ভিডিঅ'সমূহ চাই যাতে লাইক কমেণ্ট কৰে তাৰ বাবে আশা ৰাখিল আৰু নেক্সট খণ্ডত আমি পুনৰ লগ পাম আজিলৈ আহোঁ ধন্যবাদ